আমাক জিয়াবেক দিব লাগিব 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 আমাক জিয়াবেক লাগিব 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 পঞ্চায়তৰ অন্তৰ্গত বৰবালি গাঁৱত ব্যাপক গৰাখহনীয়াৰ সৃষ্টি হৈছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। ইয়াৰ লগতে আচলতে প্ৰত্যেক বছৰে এই বৰবালি গাঁৱৰ খহনীয়াত বিঘাই বিঘাই ভূমি সোৱণশিৰিত যাহা গৈছে। ইয়াৰ দাঁতি কাষৰে যিসমূহ বাসগৃহ আছে সেই বাসগৃহ নিৰাপদ স্থানলৈ নিবলগীয়া হৈছে। নিজৰ কৃষিভূমি নিজৰ বাসগৃহ হেৰুৱাই সাতবাৰকৈ এইসকল লোকে নিজৰ স্থান সলনি কৰিবলগীয়া পৰিৱেশ হৈছে। অতি কম ইয়াত ভূমি বাছি ৰৈছেগৈ এইসকল লোকৰ কাৰণে। তো তাৰ পাছতো আচলতে যেনেদৰে খহনীয়াৰ স্থায়ী সুৰক্ষা হ'ব লাগে, যেনেদৰে চৰকাৰে গুৰুত্ব প্ৰদান কৰিব লাগে, যেনেদৰে বিভাগে গুৰুত্ব প্ৰদান কৰিব লাগে, তেনেদৰে বৰ্তমানলৈকে গুৰুত্ব প্ৰদান কৰা নাই। ইয়াৰ সলনি এটা অভিযোগ উত্থাপন হৈছে যে খহনীয়া সুৰক্ষাৰ কাৰণে যি ধন আহিছিল সেই ধনো বৰ্তমান সময়ত সৎ ব্যৱহাৰ নহ'ল। যেনেদৰে খহনীয়াৰ সুৰক্ষা হ'ব লাগিছিল সেয়া খহনীয়া বৰ্তমানলৈকে স্থায়ী সুৰক্ষা প্ৰদান কৰা নহ'ল। আৰু নিৰ্বাচনৰ পূৰ্বে এই প্ৰতিশ্ৰুতি দি থৈ গৈছিল বিভিন্নজন বিধায়ক মন্ত্ৰীয়ে। বিভিন্নজন ব্যক্তি আছে নিজৰ কেঁচুৱা কোডাল লৈ এইসকল মহিলা ওলাই আহিছে খহনীয়াগ্ৰস্ত অঞ্চলত। তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছেহি। মিচিং অট'নমাছ কাউন্সিলে এই 30 লাখ টকা ব্যয়েৰে ইয়াত যি কাম কৰিছিলে সেই কাম বৰ্তমান সময়ত আচলতে সোৱণশিৰিত উটি যোৱা পৰিলক্ষিত হৈছে। কি ক'ব চৰকাৰক, কি আহ্বান জনাব? চৰকাৰক এনেকুৱা আহ্বান জনাইছোঁ, আমাৰ এনেকুৱা সমস্যা হৈছে গৰা কহি কহি বছেৰে বছেৰে আমাৰ গড় দুৱাৰ সিপালৰ পৰা সিপাললৈ তাইললৈ নিব লাগে, সিপালৰ পৰা সিপাল আমি ইমানখিনি কষ্ট কেনেকৈ আমি ভুগি থাকিব এতিয়া নোৱাৰা হৈছে। ল'ৰা ছোৱালী স্কুল যাবলৈ অসুবিধা হৈছে, বছেৰে বছেৰে ৰাস্তা পদূলি নাই, একো নাই, আৰু কহি কহি চপৰা চপৰাইকৈ নি গৈছে আমাৰ। অতি সোনকালে আপোনালোকক আমি অনুৰোধ কৰিছোঁ, বৰীৰ হাত ধৰি আপোনালোকৰ হাত হাত জোৰ কৰি আপোনালোকক কৈছোঁ অতি সোনকালে আমাক এইখিনি বানৰ আমি থাকিব নোৱাৰা হৈছে, নামানে গৰাটো, এইকাৰণে আমাক আমাক ব্যৱস্থা কৰি দিয়ক। এনেকুৱা জিঅ' বেগ আমাক অতি সোনকালে দিয়ক, নহ'লে মানে আমাৰ বহুত সমস্যা হৈছে। মাটি বাৰী নাই আৰু খেতি পথাৰ কৰিবলগীয়া একো নাই, আৰু আমাৰ খাবলৈয়ে নাই আৰু খেতি কৰি পিনি, মাটিও নাই আৰু। নিশ্চিতভাৱে আচলতে বিভিন্ন সমস্যাৰে জৰ্জৰিত এক অঞ্চল লুইতখাবল পঞ্চায়তৰ বৰবালি গাঁও। যিহেতু ইয়াত যি যেনেদৰে যাতায়াত ব্যৱস্থা হ'ব লাগে, যেনেদৰে ইয়াৰ সুৰক্ষা হ'ব লাগে, সেইসমূহ আচলতে বৰ্তমানলৈকে হোৱা নাই। কিন্তু যি মূল পথ হিচাপে ইয়াত বৰ্তমান সময়ত নিৰ্মাণ হৈ আছে সেই মূল পথলৈ খহনীয়াৰ পৰা মাত্ৰ কেইমিটাৰমান বাকী। বিভিন্নজন ব্যক্তি আছে, মই কথা পাতিম। আপোনালোকে অভিযোগ কৰিছে যেনেদৰে ইয়াত 30 লাখ টকা আহিছিলে, যেনেদৰে কাম হ'ব লাগিছিল সেই কাম নহ'লে। হয়, প্ৰথমতে আপোনালোকক নিউজ 18ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত প্ৰথমতে ৰণুজ পেগু ডাঙৰীয়া ইয়াত আহি কিনি আমাক তৎকালীনভাৱে স্কিম এটা দিছিলে। সেই স্কিমটো MSC আণ্ডাৰত দিছিলে, কিন্তু MSC আণ্ডাৰত দি কিনি প্ৰথমতে ইঞ্জিনিয়াৰ আহি কিনি ইয়াত গোটেই ছাৰ্ভে কৰিছিলে। ছাৰ্ভে কৰাৰ পাছত আমি কামটো ষ্টাৰ্টিং কৰিম বুলি যিটো নেকি কণ্টেক্টাৰ মুকুল পেগু তেওঁ ৰাইজক কৈছিলে। তাৰপাছত তেতিয়া আমি অভিযোগ দিছিলোঁ যে আপোনালোকে ইয়াত প্ৰথমতে আপোনালোকে ইঞ্জিনিয়াৰ আনক, ইঞ্জিনিয়াৰ আহি কিনি ধুনীয়াকৈ কামটো কেনেকৈ কৰিব লাগে আপোনালোকে চোৱক। তেতিয়া আমাৰ কথা নুশুনাকৈ নিজৰ মতে কামটো কৰি গৈ কামটো গোটেই কামেই কৰি গ'ল। গোটেই কাম কৰাৰ পাছত কিন্তু আমাৰ ৰাইজৰ কেইটামান চৰ্ত আছিলে, কিন্তু চৰ্ত নমনাকৈ গোটেই কামটো কৰাৰ পাছত এদিনা আমি উদিছোঁগৈ, তেতিয়া কৈছেগৈ যে কামটো হৈ গ'ল বুলি। কিন্তু আমাৰ চৰ্ত আছিলে, এই চৰ্তটো তেওঁলোকে মানি লোৱা নাই। এক নম্বৰ কথাটো হৈছে যিটো নেকি GMA কৈছিলে, GMO হয় এজন কণ্টেক্টাৰ মুকুল পেগুৱে, তেওঁ কৈছিলে যে এক নম্বৰ প্ৰতিশ্ৰুতি দিছিলে বক্সটো 150-200টা বক্স বনোৱাৰ কথা আছিলে, কিন্তু 74 বক্স বনাইছে। কামটো মুঠতে দুৰ্নীতি হোৱাৰ আপোনালোকে অভিযোগ কৰিছে? দুৰ্নীতি একেবাৰে দুৰ্নীতি। ইয়াত 30% কাম কৰা নাই, 100% বহুত দুৰ্নীতি কৰিছে ইয়াত। ইয়াত যিটো কাম কৰিব লাগে সেইমতে কাম কৰা নাই, ৰাইজৰ মতে সহযোগ নাই। ৰাইজে কমপ্লেইন কৰিলে ৰাইজক দোষাৰোপ কৰে, ৰাইজে বোলে কমপ্লেইন কৰি থাকে, কমপ্লেইন কৰিলে কাম কৰিবলৈ অসুবিধা হয়, সেইটো কাৰণে আমি কমপ্লেইন নকৰোঁ। কমপ্লেইন কৰিলে দম দিয়ে? হয় হয়, দম দিয়ে। মই সেনেকৈ ক'ব বিচাৰিছোঁ, মই কি বুলি কয় আমাৰ গাঁৱৰ ৰাইজকে মানে কিবা কমপ্লেইন কৰিলে আমাৰ গাঁওখন অলপ মানে বেয়া বুলি কয়, সিহঁতে মানে মানুহবিলাক অলপ বেছি কথাবোৰ মানে বেছিকৈ কয়, এনেকৈ কয় মানে।
যিমানখিনি ছাৰ ইয়াত বক্স দিব লাগিছিলে এইমতে নাই দিয়া। ইয়াত কৈছিলে মুকুল পেগুৱে যে ইয়াত 30-35টা বক্স দিম বুলি, এইটো যিটো বেম্বৰ হেৰিৰ ওপৰত নাই দিয়া, ওপৰত যিটো মাটি পেলোৱা কথা আছিলে এইমতে নাই দিয়া। এইকাৰণে আমি এইটোৱে অনুৰোধ কৰিছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ক অতি কম সময়ৰ ভিতৰত ইয়াত মানে জিঅ' বেগ দিয়াৰ ব্যৱস্থা কৰক, আৰু ইয়াৰ আমাৰ ইয়াত যিটো টু লাইন ৰুট, এই ৰুটটো অতি সোনকালে ছাৰে যাতে কৰি দিব বুলি আমি আশা কৰিছোঁ। নিশ্চিতভাৱে আচলতে বৰ্তমান সময়ত এইসকল লোকে আশংকাত ভুগিছে, বিনিদ্ৰ ৰজনী অতিবাহিত কৰিবলগীয়া হৈছে, নিশা হ'লে টোপনি নাহে, কাৰণ সমীপতে এই সোৱণশিৰিৰ গৰাখহনীয়াৰ কালৰূপ আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকে বিভিন্ন সমস্যাৰ লগত জৰ্জৰিত। আৰু বৰ্তমান সময়ত কিন্তু যেনেদৰে সুৰক্ষাৰ কাম হ'ব লাগিছিল, সেই সুৰক্ষাৰ কামকো লৈ বৰ্তমান সময়ত ঠিকাদাৰে যি হেমাহি কৰাৰ অভিযোগ উত্থাপন কৰিছে, আৰু স্থায়ী সুৰক্ষাৰ বাবে তেওঁলোকে চৰকাৰ তথা প্ৰশাসনক দাবী জনাইছে। যদি জিঅ' বেগ তথা বোল্ডাৰ দিয়া নহয় বা যদি স্থায়ী সুৰক্ষাৰ বাবে ইয়াত কাম কৰা নহয়, নিশ্চিতভাৱে এই গাঁওখন আচলতে খহনীয়া নিশেষ হৈ যোৱাৰ তেওঁলোকে আশংকা প্ৰকাশ কৰিছে।